করিমগঞ্জৰ অসম ত্ৰিপুৰাৰ হিমামুৰিয়া সুৰাইবাৰীত গাঞ্জা জব্দ কৰা হৈছে। অসম আৰক্ষীৰ অভিযানত এখন ট্ৰাকৰ পৰা জব্দ কৰা হৈছে 1317 কেজি গাঞ্জা। গাঞ্জাখিনিৰ বজাৰ মূল্য প্ৰায় 2 কোটি টকা। ঘটনা সন্দৰ্ভত বলবীৰ সিং আৰু বিজয় কুমাৰ সিং নামৰ দুজনক গ্ৰেপ্তাৰ কৰিছে। মানে অসম হয়ে বেলেগ স্টেটত গৈ আছিলে করিমগঞ্জৰ ভিতৰত আমাৰ এটা ভাল ডিটেকশ্যন হৈছে। এৰাউণ্ড 1317 কেজিছ অফ গাঞ্জা আমি ডিটেক্ট কৰিছোঁ। 439 পেকেটছত আছিলে। লগতে আমি দুজন মানুহ আটক কৰিছোঁ, তেওঁলোক পাঞ্জাৱৰ মানুহ। এতিয়া আমি এতিয়া কেছ ৰেজিষ্টাৰ কৰি আছোঁ আৰু এটা মানে আমি ইনভেষ্টিগেশ্যন কৰি আছোঁ। ফালৰ পৰা তেওঁলোক আহিছিলে আৰু গৈ আছিলে অফিচত।